এফালৰ পৰা চলিছে বুলডোজাৰ, খহিছে ইটোৰ পিছত সিটো ঘৰ। দবকাৰ জাবৰা খোৱাত চৰকাৰী ভূমি দখল কৰি নিৰ্মাণ কৰা ঘৰত চলিল প্ৰশাসনৰ বুলডোজাৰ। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত চৰকাৰী ভূমিত এফালৰ পৰা চলিল উচ্ছেদ। বহুদিনৰে পৰা দবকাৰ জাবৰা খোৱাত একাংশ লোকে চৰকাৰী ভূমি দখল কৰি দি আহিছিল দোকান পোহাৰ, যাৰ বাবে সঘনাই অঞ্চলটোত সংঘটিত হৈছিল পথ দুৰ্ঘটনা। দোকান পাত বৃদ্ধি পোৱাৰ কাৰণে এক্সিডেণ্টবিলাক বেছি বৃদ্ধি পাইছে, আৰু এই এক্সিডেণ্টবিলাক ৰোধ কৰিবৰ কাৰণে এই ৰাস্তাৰ কাষে কাষে যিবিলাক দোকান পাত এইবিলাক মানে উচ্ছেদ কৰিব লাগে। গতিকে চৰকাৰে প্ৰশাসনে যিহেতু আমাৰ দাবী আছিলে, সেই দাবীখিনি তেখেতসকলে পুনৰভাৱে দেখা পাইছে, আমি কৰি আছে যিহেতু কেইদিনমান আগত অৱগত কৰিছে, এতিয়া আপোনাৰ কি কয় হেৰি যাব ৰখা চলি আছে। গতিকে সকলো ঠাইতে যাতে প্ৰশাসনে চৰকাৰখনে যাতে এনেকুৱা উচ্ছেদ অভিযান চলায়, ৰাস্তা ৰাষ্ট্ৰীয় ঘাইপথসমূহ যাতে মুকলি কৰি দিয়ে, গাড়ীবিলাক ৰখোৱাৰ কাৰণে এটা ছিষ্টেম জেগা বনায়, পাৰ্কিং জেগাত জেগা বনায়, সেইখিনি চৰকাৰৰ আমাৰ যিটো দাবী আছিলে সেইখিনি চৰকাৰে কিন্তু আজি আমি দেখা পাইছোঁ আমাৰ চকুৰ সমত চৰকাৰখনে বা প্ৰশাসনে পালন কৰি আছে। প্ৰশাসনৰ এই উচ্ছেদ কাৰ্যক সমৰ্থন জনাইছে স্থানীয় লোকে। সঘনাই হৈ থকা দুৰ্ঘটনাৰ ফলত সংকাৰে দিন পাৰ কৰিব লগা হৈছিল অঞ্চলটোৰ ৰাইজে, ফলত মঙলবাৰে পুৱাৰে পৰা চলা উচ্ছেদ কাৰ্যক পূৰ্ণ সমৰ্থন জনোৱাৰ লগতে আন আন দখলীকৃত মাটি বেদখলমুক্ত কৰাৰো আহ্বান জনালে স্থানীয় লোকে। দবকাৰ পৰা আব্দুল হাকিম, নিউজ 18 অসম নৰ্থ ইষ্ট।